1897 আর 1950 চনের পিছত আজির ভূমিকম্প অসমত তৃতীয়টো বড় ভূমিকম্প আছিল নেকি? ভূমিকম্পর অভিকেন্দ্র ঢেকিয়াজুলিত কি পরিস্থিতি হল? আপনি 1950 চনত যে ভূমিকম্প আছিলে আর আজি এটা ভূমিকম্পই কপাই গৈছে সমগ্র রাজ্যখন, একে ধরনের ভূমিকম্পই আছিল নেকি? কি কব আপনি? 1950 চনের বড় ভূমিকম্প প্রত্যক্ষদর্শী ব্যক্তিয়ে খবর ইত্যাদি কি কলে সব আমার প্রতিবেদন। নমস্কার, আপনাদের চাই আছে খবর ইত্যাদি, মই দুষ্মন্ত শর্মায় আপনাদের স্বাগতম জানাইছো। এক প্রচণ্ড ভূমিকম্পই জোকাৰি গৈছে সমগ্র অসম, সমগ্র রাজ্য। আর ইতিমধ্যে সমগ্র রাজ্যত এই ভূমিকম্পর ফলত যে ক্ষয়ক্ষতি হয়েছে, বিস্তর ক্ষয়ক্ষতি হয়েছে, তার উমান দর্শকসকলে নিশ্চয় পাইছে। আমি আইছো সেই এনে ধরনের ভূমিকম্প পূর্বতে হয়েছিল না নাই তার খবর লবলৈ আর তার খবর জানিবলৈ, দর্শকসকলক জানাবলৈ আইছো। পূর্বতে 1897 চনত অসমত এনে ধরনের এক প্রবল ভূমিকম্পই জোকাৰি গৈছিল সমগ্র রাজ্যবাসীক। তারপিছতে প্রায় 50টা বছরের পিছত পুনের এক বড় ভূমিকম্প হয়েছিল 1950 চনত এই অসমত। 1950 চনের পিছত তৃতীয়ত ভূমিকম্প বলে কব লাগিব আজি যে ভূমিকম্প সংঘটিত হয়েছে এই ভূমিকম্প। আর এই ভূমিকম্পর ফলত ইতিমধ্যে বিস্তর ক্ষয়ক্ষতি হয়েছে অসমত। আর এই ভূমিকম্পর ফলত রাইজর মাজত এক হোয়া দোয়া লাগিছে, এটা বিরাট প্রলয় সদৃশ পরিবেশের সৃষ্টি হয়েছে। এনেখিনি সময়তে আমি সেই 1950 চনত যে ভূমিকম্প হয়েছিল, বড় ভূমিকম্প হয়েছিল অসমত, সেই ভূমিকম্পর বিষয়ে জনা, সেই ভূমিকম্পর সময়ত তেওঁ যি অভিজ্ঞতা আছিল সেই অভিজ্ঞতা তেওঁৰ পৰা জানিবলৈ আহিছো। আমাৰ লগত আছে শোণিতপুৰ জিলাৰ বৰাতি গাঁৱৰ এগৰাকী অবসরপ্রাপ্ত শিক্ষক ভদ্রেশ্বর কেউট, তেখেতর অভিজ্ঞতা আছে। তেখেতে 1950 চনের যে ভূমিকম্প, সেই ভূমিকম্পর যে ফল, সেই ভূমিকম্পর সময়ের অভিজ্ঞতা তেখেতে খবর ইত্যাদি দর্শকসকলক জানাব। আপনার স্বাগতম জানাইছো। আপনি 1950 চনত যে ভূমিকম্প আছিলে আর আজি এটা ভূমিকম্পই কপাই গৈছে সমগ্র রাজ্যখন, একে ধরনের ভূমিকম্পই আছিল নেকি? কি কব আপনি? হেৰি হৈছে এতিয়ালৈকে গম পোৱা নাই, কিন্তু 50 চনত যেতিয়া ভূমিকম্প হয় ৰাতিপুৱা ফুৰিবলৈ যাওঁতে গাঁৱৰ নদী ওচৰত গৰু এটা মানুহ জাপ মাৰি পাৰ হ'ব নোৱাৰে, এনেকৈ ফালি ফালি গ'লে হেৰি গৈছে। তাত যদি কোনোবা সোমাব সোমাইছে তেনেহ'লে সি ওলাব নোৱাৰে আৰু, এনেকুৱা হৈছিলে ভূমিকম্প। বাৰটো মনত নাই আৰু চনটো মনত আছে, বাৰটো মনত নাই। ফালি গৈছে পথাৰ, ফালি গৈছে যিখন বল খেলা ফিল্ড তাতো একেবাৰে চিটা চিটি হৈ গৈছে, গৈ চিৰাল ফালাদি ফালিছিলে। এবাৰ প্ৰথমটো আহিল, আহি পেলাই যেতিয়া অকণমান ৰৈছে সেইখিনি সময়ত তেতিয়া মই এইখিনিতেই ল'ৰা এটাক অক্ষর শিকাই আসিল, শিকাই থাকতে যেটা ভূমিকম্প আহি গেল আহি যাব, লোক হলো বাহিরলৈ আহি গেল, বাধ্য হলো অকমান রয়েছে এই লোক লই থাকতে মাতি খোজ কাড়ব নি সালপি এখানে বহিলে আর শিকে আসো। হয়, সালপিয়া এখনত বহি পেলাই তেখেতে সেই ভূমিকম্পর সময়ত থকার যে বিবরণ দিছে, ভূমিকম্পর সময়ের যে বিবরণ তেখেতে দাঙি ধরেছে, স্বচক্ষে তেখেতে দেখিছিলে আর এই অঞ্চলের বিভিন্ন পথার সমারবুর ফাটি গৈছিলে। ঠিক আজিও যে ভূমিকম্প আহিছে, আজি ভূমিকম্পটোর কিমান সময় আছিলে, বা আপনি সেই 50 চনের ভূমিকম্পই আহিছিল বুলি বা আহিছে বুলি ভাবিছিল নেকি?
সেইটো মই ভবা নাই। মোক 50খনত মনত পৰিছে, 50 দিনত পৰে, সেইটোৱে হ'ব নেকি, হ'ব নেকি ভাবি পেলাই ঈশ্বৰক স্তুতি কৰিছোঁ। ঈশ্বৰক স্তুতি কৰাৰ পাছত যেনিবা সেইটো একেবাৰতে শেষ হৈ গ'ল। হয়, 50 ভূমিকম্পতকৈ আজিৰ যি ভূমিকম্প, সেই ভূমিকম্পৰ প্ৰাবল্য কম বুলি কৈছে। খুব কম সময়ৰ কাৰণেহে আজিৰ এই ভূমিকম্প আছিল বুলি কৈছে। তেওঁৰ পুৰণা যি অভিজ্ঞতা, 1950 ভূমিকম্প তেওঁ স্বচক্ষে দেখিছিলে আৰু সেইখিনি সময়ত তেওঁ ইয়াৰ ভূমিকম্পৰ যিখিনি ক্ষয়ক্ষতি কৰিছিলে তাৰো তেওঁ সাক্ষ্য বৰ্ণনা দাঙি ধৰিছে। কিন্তু আজি ক'ব লাগিব, তেখেতে যিহেতু এতিয়া 90 বয়স হৈছে, আজিৰ যি ক্ষয়ক্ষতি হৈছে, তেখেতৰ ঘৰৰ ওচৰৰ গাঁওখনত বা অঞ্চলটোত ক্ষয়ক্ষতি তেনেধৰণৰ হোৱা নাই যদিও বৃহত্তৰ ঢেকিয়াজুলি অঞ্চলটোৱে হৈছে ইয়াৰ অভিকেন্দ্ৰ। আজিৰ যি ভূমিকম্প হৈছে 6.7 ৰিক্টাৰ স্কেলত যি কম্পনাংক সৃষ্টি কৰি পেলাই আজিৰ ভূমিকম্প হৈছে, প্ৰায় 1.5 মিনিট সময় ধৰি পেলাই আজিৰ এই প্ৰথম ভূমিকম্পটোৰ জোকাৰণি মানুহে অনুভূত কৰিছিলে, মানুহে গম পাইছিলে। আজিৰ ভূমিকম্পটোৰ ফলত ঢেকিয়াজুলি অঞ্চলৰ বিভিন্ন ঠাইত মাটিত ফাট মেলিছে, 1950 লেখিয়াকৈ ফাট মেলিছে আৰু প্ৰকাণ্ড প্ৰকাণ্ড ফাট মেলিছে, আৰু ফুৱাৰাৰ দৰে পানী নিৰ্গত হৈছে, মাটিৰ তলৰ পৰা পানী ওলাই আহিছে আৰু সেইসমূহ আমি দৰ্শকসকলক নিশ্চয় দেখুৱাম। আপুনি কি ক'ব, এই ধৰণৰ ভূমিকম্প আৰু ডাঙৰ ভূমিকম্প হোৱাৰ সম্ভাৱনা আছে নেকি? আজি এতিয়া নাই, এবছৰ অহা বছৰ ক'ব নোৱাৰোঁ। এই সেইজীয়া যদিও নদী ফাটিছে বা ফিল্ড ফাটিছে, তালৈ আমি গৈছোঁ, গৈছোঁ, চাইছোঁগৈ 50 আজি আপুনি যিবোৰ ফাটিছে সেইবোৰ দেখিছেনে? সেইবোৰ দেখাগৈ নাই, দেখাগৈ নাই। আপুনি নিশ্চয় বাতৰি চোৱা নাই, বাতৰিত সেইবোৰ দেখাই আছে। হয়, বাতৰি চালে টিভিত চাবলৈ ঘৰতো দিগদাৰী এটা হয়। হয়, নিশ্চয় তেখেতে দূৰদৰ্শনৰ জৰিয়তে বা বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে তেখেতে প্ৰত্যক্ষ কৰিব পৰৱৰ্তী সময়ত। আমি ক'ব বিচাৰিছোঁ যে প্ৰতি 50 মূৰে মূৰে অসমত ভূমিকম্প হয় নেকি, অসমত ভূমিকম্প হৈ আহিছে নেকি? নিঃসন্দেহে ক'ব লাগিব, 1897 পৰা 1950 প্ৰায় 50 বছৰ অতিক্ৰম কৰাৰ পিছত 1997 যি বৰ ভূমিকম্প আহিছিলে, তদ্ৰূপ 1950 ভূমিকম্প আহিছিল। আৰু 1950 পিছত 2000 যিটো ভূমিকম্প হ'ব লাগিছিলে, 2000 নহয় 2021, অৰ্থাৎ 70 পিছত আজিৰ এই বৰ ভূমিকম্পই জোকাৰি গৈছে। ইতিমধ্যে অসমৰ বিভিন্ন স্থানত ক্ষয়ক্ষতি হৈছে, বিস্তৰ ক্ষতি হৈছে বুলি ক'ব লাগিব। বিভিন্ন ডাঙৰ ডাঙৰ অট্টালিকাসমূহ ফাট মেলিছে, বিভিন্ন গুৱাহাটীৰ হস্পিটেলসমূহত ফাট মেলিছে আৰু বিভিন্ন ক্ষতি হৈছে। আৰু ইতিমধ্যে আমি খবৰ ইত্যাদি দৰ্শকসকলক দেখুৱাইছোঁ, সেয়া হৈছে শোণিতপুৰ জিলাৰ যি অভিকেন্দ্ৰ ঢেকিয়াজুলি, ঢেকিয়াজুলিৰ দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলত পথাৰ সমাৰবোৰ ফাটি গৈছে আৰু সেই ফাটি পোৱাৰ দৰে পানী ওলাইছে। কিন্তু এইখিনিতে ক'ব লাগিব আমি যে কোনো ধৰণৰ বিশেষ বিস্তৰ ক্ষতি ঢেকিয়াজুলি চহৰকে আদি কৰি ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত বিস্তৰ ক্ষতি হোৱা নাই, 2 ঘৰত ফাট মেলাৰ বাহিৰে।